এনজয়মেন্টের গেম খেলিম দে। গেমটো কি হব? সংখ্যাৰ জ্ঞান। নাম্বাৰ জ্ঞান ঠিক আছে? এটা মই এজন এজন মাতিম, যাক মাতিম তাই আহিব। আহি কি কৰিব? এই গুটিবিলাক, শিলগুটিবিলাক গুলত পেলাই দিব, ঠিক আছে? আৰু তাৰপিছত ভিতৰত গৈ কাউণ্ট কৰিব, বুজি পালা? খেলিছা ন আগতে? ঠিক আছে ঠিক আছে, এতিয়া মই এজন এজন দিম। প্ৰথমতে কাক দিওঁ? যোনে মনে মনে থাকিব তাকে দিম। মনে মনে থাকিবা, গুড। মুখে মুখে ক'ব নালাগে আৰু। আগি তুমি আহা, হাতটো এনেকে কৰা, তাত যোৱা, নিজৰ জাগাত থিয় হৈ ইয়াত মাৰিবা দে। এই আহা ভিতৰত আহা, এতিয়া গন্তি কৰা, জোৰচে কৰিবা। এটা থাকি গ'ল ভিতৰত, কাৰণে আছে আঠটা আছে, আকৌ গন্তি কৰি চোৱা। অঁ বাহিৰত কাটা আছে, তোমালোকে চাই থাকিবা। বাহিৰত কাটা আছে, অঁ ভিতৰত, ভেৰি গুড, দিয়া ক্লেপ কৰি দিয়া, তাই পাৰিলে। যোৱা নিজৰ জাগাত যোৱা, তাত থিয় হোৱা। অঁ এতিয়া গুলত দিয়া, অঁ এতিয়া গন্তি কৰা, তোমালোকে শুনা। অঁ কাউণ্টিংটো জোৰচে কোৱা, তুমি জোৰচে কোৱা, চবে শুনিব পাৰিব, জোৰচে কোৱা কাউণ্টিংটো। এটা থাকি গ'ল, এটা তাত থাকি গ'ল। এতিয়া নহ'ব, তুমি আউট হৈ গ'লা, আউট হ'লা, তুমি ইয়াত থাকা, আহা, তুমি ইয়াত আহা। এতিয়া তুমি আহা, আন্তৰিক আহা, কাউণ্টিংটো জোৰচে ক'বা। তোমালোকে মনে মনে থাকা, অন্তৰিক আহা, তুমি আহা, তুমি ইয়াত আহা। তুমি কি কৰিলা? একেলগে গন্তি কৰি দিলা ন গুলটো, গুলৰ ভিতৰত আৰু বাহিৰতো একেলগে কৰিলা। একেলগে কৰিব নালাগে ন, মই কৈছিলোঁ ন বেলেগ বেলেগ কৰিবা, তুমি আউট হৈ গ'লা। তুমি পাৰিবা, আহা, মই চবক দিম, মনে মনে থাকা। দিয়া, অঁ এতিয়া ভিতৰতো আগতে ভিতৰতো গন্তি কৰা, দূৰচে কোৱা, গন্তি নোকোৱা। ছয়, সাত, তাৰপিছত নহয় নহয়, এতিয়া ভিতৰতো হ'ল নহয়, এতিয়া বাহিৰতো, এতিয়া গন্তি কৰা। বাহিৰতো কেইটা হ'ল? এক, দুই, তিনি, দিয়া দিয়া, তোমালোকে মন দি শুনা, নকৰিবা, এনেকে নকৰিবা, দিয়া দিয়া দিয়া, মোৰ হাতত দিয়া। তুমি আউট হোৱা নাই হোৱা? মই আৰু এবাৰ বুজাই দিছোঁ দেই, অঁ ঠিক আছে, মনে মনে থাকা, মই আবাৰ আবাৰ এবাৰ বুজাই দিছোঁ। চোৱা এনেকৈ আমি কি কৰোঁ, গোলত দিম, ঠিক আছে? এতিয়া গোলত দিয়াৰ পিছত ভিতৰত যেটা আছে, আগতে ভিতৰত এটা গন্তি কৰিম, আৰু গন্তি গন্তি যেতিয়া কৰিম জোৰচে ক'ম, তোমালোকে মনে মনে থাকা। চোৱা, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ,
কিমান হল 12 টা এটো 12 টা মই পকেটত সোমাই দিলো দে এতিয়া হল বাহিৰত কাটা আছে এটা দুটা তিনটা চাৰিটা আৰু পাঁচটা বাহিৰত কাটা আছে এনেকে কৰিবা ঠিক আছে बाउंड्रीज बाहर पड़े ये चाबा कौन तो बाउंड्रीज बाहर पड़े गए माना काउंटिंग जोर से कबा एक दु तीन चार पाँच छत आठ नगार ना बाहर कटा आ बाहर दूटा आने दे गंती करा तुम लोग गंती नक हबा भर कटा हल भर कटा पाला ये तो बाहर आता गंती कर भर कि अहा बाहर जा बाहर कटा चार न और गोल भर कटा गंती कर तुम हाथ आ गुड करा गुड भर तुम लोग नलबा ट्राई कर एक दु वेरी गुड बाहर कटा सातटा भर कटा एटा दुटा तीनटा चारिटा पाँचटा ठीक है सारा जब ला निज जगत थियो हुआ तार याद दिया भर गुलत दिया निज जगत जो इतना करा गुड इतना भर अहा गुलत अहा गोल भर कटा से बाहर गंदी कर चाय लगते इतना भर कटा से बंदी करा हाथ कटा से चार कटा से वेरी गुड इतना बाहर तो करा तीन चार वेरी गुड बाहर कटा से थकी गई निकी चुना तुम लोग ना न इतना फार्णा जे कब दिया गोलत दिया आहा एक दु गोल भर कटा से बाहर तुम एक गोटे तो गंदी करा तुम आउट हो गला हजरा हजरा।